বিশ্বনাথৰ বালিপুখুৰীৰ বাপুজী হাইস্কুলৰ যি কস্তুৰীবা গান্ধী ছাত্ৰী নিবাস আছে তাত আচলতে দুৰ্নীতি আৰু কিছু অনিয়ম সংঘটিত হৈছে আৰু সেই হোষ্টেলৰ যিগৰাকী ৱাৰ্ডেন হিমা দাস তেখেতে ইতিমধ্যেই সেই অভিযোগসমূহ আনিছে আৰু জিন যি আৰক্ষী চকীত তেওঁ ইতিমধ্যে এজাহাৰ দাখিল কৰিছে হোষ্টেল পৰিচালনা সমিতিৰ সদস্য সচিব মুস্তাফিজুৰ হকৰ বিৰুদ্ধে আৰু এই মুহূৰ্তত হিমা দাস আমাৰ লগত উপস্থিত আছে মই আপোনাৰ কাষলৈ আহিছোঁ পোনে পোনে আৰু জানিব বিচাৰিছোঁ আচলতে ঘটনাটো কি হৈছে আৰু কি কোনসমূহ অভিযোগ আপুনি আনিছে পৰিচালনা সমিতিৰ সচিবৰ বিৰুদ্ধে হয় নমস্কাৰ নিউজ এইটিনৰ সমূহ কৰ্মচাৰীলৈ মই নমস্কাৰ জনাইছোঁ আপোনালোকক পোনপ্ৰথমে মই জনাব বিচাৰিছোঁ যে এই ছাত্ৰী নিবাসত মই দুহেজাৰ ঊনৈছ চনৰ পৰা কৰ্মৰত দুহেজাৰ একৈছ চনত মহম্মদ মুস্তাযুদ হক এই ছাত্ৰী নিবাসত সদস্য সচিব হিচাপে কাৰ্যনিৰ্বাহ গ্ৰহণ কৰিছিলে তেখেতে কাৰ্যনিৰ্বাহ গ্ৰহণ কৰাৰ ঠিক পিছৰে পৰা তেওঁ মানে ছাত্ৰী নিবাসখনত তেখেতৰ দপ দপনি তেখেতৰ মানে মই মতালি আৰু তেখেতৰ মানে নিজাববীয়াকে হোটেলখন মানে নিজৰ আয়ত্বত আনি পেলাই চলাবলৈ আৰম্ভ কৰিছিলে এই ক্ষেত্ৰত তেখেতে কি কৰিছিলে মোৰ যিখিনি কৰণীয় কৰ্তব্য সেইখিনিও তেখেতে দখল দি পেলাই মোক আঁতৰত থৈ মোৰ কামভাগৰ কামখিনি কৰিছিলে তাৰ পৰা মোক অৱগত নকৰাকৈ যিকোনো সময়ত দিনতেই হওক বা ৰাতিয়ে হওক ছাত্ৰী নিবাসত প্ৰৱেশ কৰিছিলে ছাত্ৰীসকলৰ ৰুমতো প্ৰৱেশ কৰিছিলে তাৰোপৰি তেখেতক কেতিয়াবা মানা কৰিলেও মোক মানে ভাবুকি দিছিলে যিকোনো সময়ত তেখেতে আহি গৈছিলে ইনফৰ্ম নকৰাকৈ যিয়ে যাৰ কাৰণে নেকি আমাৰ বহুত অসুবিধা হৈছিলে আমি যিহেতু সকলো মহিলা থাকোঁ যিকোনো সময়ত যিকোনো পুৰুষৰ প্ৰৱেশ ইনফৰ্ম নকৰাকৈ ঘটিলে অৱশ্যেই অসুবিধা হয় সেইখিনি কথা তেওঁ নিজে এজন সদস্য সচিব হৈ যদি বুজি নাপায় আৰু অসুবিধা দিয়ে সেইখিনিতো আছেই তাৰোপৰি মানে যিখিনি দুৰ্নীতি তাত চলাই আছে সেইখিনি ক'বলৈ গ'লে কি হয় আপোনাৰ বিভিন্ন সময়ত ছোৱালীখিনি আমাৰ যিটো প্ৰকৃত এনৰলমেণ্ট থাকে তাৰ বিপৰীতে তেখেতে বহুতখিনি এনৰলমেণ্ট দি অতিৰিক্ত যিখিনি ফাণ্ড সেইখিনি আত্মসাত কৰাৰ অভিযোগ মই আনিছোঁ আৰু লগতে তেখেতে যিখিনি মেডিকেলেই হওক মেইনটেনেঞ্চেই হওক গোটেইখিনি পইচা তেওঁ আত্মসাত কৰিছে এই কথাখিনিত মাত মাতিবলৈ গ'লে তেওঁখে মোক ভাবুকি দিছিল শেহতীয়াভাৱে এগৰাকী যুৱতী চৌবিছ তাৰিখে আনি পেলাই হোষ্টেলত সোমোৱাই থৈছিল আৰু মই যুৱতীগৰাকীৰ বিষয়ে সোধাত মোক মানে ম দিছিলে এক প্ৰকাৰ তোমাক কিয় লাগে মোৰ কথা বুলি ঠিক আছে আৰু সঁচা কথা ক'বলৈ গ'লে তেখেতৰ অকণমান উদ্দেশ্য অসৎ বুলিও মই ক'ব বিচাৰিম তেখেতৰ পৰা মই তেনেকুৱা ইংগিত পাইছোঁ মই সেইটো মই ৰাজহুৱাকৈ ক'বলৈ মই প্ৰস্তুত আছোঁ তেখেতৰ পৰা তেনেকুৱা মই ইংগিত পাইছোঁ কিন্তু দুখৰ বিষয়ে আজি মই ক'ব লগা হৈছে তেনেকুৱাই কথাটো যিটো বহুত দুখৰ বিষয় নিজৰ আত্মসন্মানটোকো মই এতিয়া ৰাজহুৱা কৰিবলগা হৈছে তাৰোপৰি যিখিনি মানে চকীদাৰৰ হতুৱাই বা ৰান্ধনীৰ হতুৱাই তেখেতে মোক বহুখিনি সময়ত অপদস্থ কৰাইছে চকীদাৰক সেইদিনাখন এক তাৰিখে তেওঁৱে চাগে লগাই দিছে চাগে নহয় মানে লগাইছে ছোৱালীখিনি বাহিৰলৈ উলিয়াই লৈ যায় ৰান্ধনীক কৈ দিয়ে ছোৱালী বাহিৰলৈ উলিয়াই লৈ যাবলৈ মোক মানে ছোৱালীৰ পৰা আঁতৰত ৰাখিব বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীক নি নতুন বছৰৰ পাৰ্টি খোৱাৰ দৰে এক ঘটনা সংঘটিত হৈছে বুলি আমি গম পাইছোঁ কি আছিলে আচলতে ঘটনা অঁ সেইদিনা এক জানুৱাৰী আছিলে দুহেজাৰ চৌবিছ তাৰিখৰ প্ৰথম দিন দুহেজাৰ চৌবিছ চনৰ দুহেজাৰ চৌবিছ চনৰ প্ৰথম দিনা ৰাতি আঠমান বজাত ছাত্ৰীসকলক ৰান্ধনীৰ সহযোগত ছাত্ৰী নিবাসৰ পৰা উলিয়াই তেখেতৰ ৰুমত লৈ গৈ পাৰ্টি কৰিছিলে সেই পাৰ্টীৰ পৰা উভতি আহোঁতে মোৰ দৃষ্টিগোচৰ হ'ল মই ছোৱালীখিনিক সুধি আছিলোঁ জাষ্ট তোমালোক ক'ত গৈছিলা ইমান ৰাতি বুলি সোধাৰ লগে লগে চকীদাৰে মোক তাত বহুতখিনি অশ্লীল ব্যৱহাৰ কৰিছিল ছাত্ৰীসকলৰ সন্মুখতে মোক অপদস্থ কৰিছিল এই বিষয়ে মই ইতিমধ্যে এই বিষয়ে মই তেতিয়া জিনজিয়া আৰক্ষী থানাত মই জনাইছিলোঁ ফোনযোগে জনোৱাৰ পিছত কমিটিকো জনাইছিলোঁ কমিটিয়ে কিন্তু মোক কথাটো ৰাজহুৱা কৰিবলৈ বাধা দিছিল সংশ্লিষ্ট বিষয়াক জনাবলৈ বাধা দিছিল তেখেতসকলৰ কথা মতে মই নজনালোঁ তাৰ পিছতো তেখেতে মানে যেতিয়া তেতিয়া ৰুমত মানে ছাত্ৰী নিবাসত চকীদাৰো প্ৰৱেশ কৰিব গৈ পেলাই ৰান্ধনীৰ ৰুমত ৰান্ধনীৰ ৰান্ধনীশালত গৈ পেলাই কথা পাতি থাকিব জোৰত জোৰত লাউড ভইচত আৰু সন্ধিয়া সময়ত অলপ ড্ৰিংকছ কৰিও যায় খাই বৈ যায় সেইটো সময়তো আৰু মতা মানুহে খোৱাৰ সময়ে আৰু সকলোৱে জানেই হয়তো সময়ত আৰু খাই বৈ যায় বুলি তাৰপিছতে এই কথাখিনিক লৈ পেলাই গোটেই কথাখিনি মানে মই যেতিয়া মাত মাতিবলৈ ল'লোঁ তেখেতে মোৰ বিৰুদ্ধে এতিয়া ছাত্ৰীসকলক উচতাই মোক তাৰ পৰা আঁতৰাই তেখেতৰ একমাত্ৰ বাদ চলাই থাকিবৰ বাবে বহুত ষড়যন্ত্ৰ কৰিছে বুলি মই ইতিমধ্যে গম পাইছোঁ এতিয়া আপুনি আজি এজাহাৰ দাখিল কৰিছে হয় হয় মই তেখেতৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছোঁ আশা কৰিম থানে যিখিনি উত্থাপন কৰিছোঁ দুৰ্নীতি হৈছে বুলি কৈছে হয় দুৰ্নীতি নিশ্চয় সংঘটিত হৈছে সকলোৱে বিচাৰ কৰিলে উচিত তদন্ত কৰিলে কথাখিনি ওলাই পৰিব হয় ধন্যবাদ জনাইছোঁ আছিলে কস্তুৰীবা গান্ধী ছাত্ৰী নিবাসৰ ৱাৰ্ডেন আৰু ইতিমধ্যে তেখেতে জিনজিয়া আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে আৰু যিগৰাকী আচলতে এই হোষ্টেল পৰিচালনা সমিতিৰ সদস্য সচিব আছে তেখেতে কিছু দুৰ্নীতি সংঘটিত কৰিছে অনিয়মৰ আশ্ৰয় লৈছে লগতে অনৈতিক কাৰ্যত তেওঁ লিপ্ত হোৱা বা অশ্লীল ইংগিত দিয়া এনেকুৱা ধৰণৰ কিছু তেওঁ আচলতে কৰিছে তাৰ অভিযোগ আনিছে এগৰাকী ৱাৰ্ডেনে আৰু ইয়াৰ পিছতে এতিয়া তেখেতে জিনজিয়া আৰক্ষী চকীত এজাহাৰ দাখিল কৰি আইনৰ আশ্ৰয় ল'বলৈ বাধ্য হৈছে